আপুনি এই দেৱালীৰ সময়তে এখন নতুন বাইক বা স্কুটাৰ ক্ৰয় কৰাৰ কথা ভাবিছে নেকি? যদি ভাবিছে, আজিয়েই আহক গোলাঘাটৰ অটো ৱৰ্ল্ডলৈ। গোলাঘাটৰ অটো ৱৰ্ল্ডে আপোনালৈ লৈ আহিছে বিশেষ অফাৰ। এতিয়া মাত্ৰ 4,999 টকাৰ ডাউন পে'মেণ্ট জমা দি আপুন কৰক যিকোনো মন পচন্দৰ হিৰো মডেলৰ স্কুটাৰ। লগতে লাভ কৰক নগদ 2,100 টকাৰ কেশবেক, এক্সেঞ্জ ডিস্কাউণ্ট 2,000, কৰ্পৰেট ডিস্কাউণ্ট 2,000, মুঠ 6,100 টকা। মাত্ৰ ইমানেই নহয়, মাত্ৰ 11,999 টকা ডাউন পে'মেণ্ট জমা দি হিৰো এক্সট্ৰিম 160ৰ মডেলৰ দুচকীয়া বাইকৰ সপোন বাস্তৱ কৰক। এক্সেঞ্জ 3,000, লয়েলিটি বোনাছ 2,000, কৰ্পৰেট 2,000, মুঠ 7,000 টকালৈকে। ছুপাৰ স্প্লেণ্ডাৰ আৰু গ্লেমাৰত কেশবেক 2,100 টকা, এক্সেঞ্জ 1,000 টকা, মুঠ 3,100 টকা। কেৱল 6.99% ইণ্টাৰেষ্টৰ দৰত লাভ কৰক ইজি ফাইনেন্সৰ সুবিধা। অটল বেঙেনা খোৱা হয় আমাৰ শ্ব'ৰুমৰ নাম, ডিলাৰৰ নাম। দেৱালীত যথেষ্টখিনি স্কিম চলি আছে, তাৰ ভিতৰত আপোনাৰ 125cc মটৰচাইকেলত 2,100 টকা কেশবেক ডিস্কাউণ্ট চলি আছে। আৰু আপোনাৰ যদি এক্সেঞ্জ কৰি যদি কোনোবাই কাষ্টমাৰে যদি 125cc মটৰচাইকেল লয় তেতিয়াহ'লে তেখেতে পাব 3,000 টকালৈকে ডিস্কাউণ্ট। আৰু যদি স্কুটাৰ যদি তেখেতে এক্সেঞ্জ কৰে তেতিয়াহ'লে আৰু 1,000 টকা তেখেতে ডিস্কাউণ্ট পাব। আৰু যদি প্ৰিমিয়াম যদি লয় 150cc ওপৰত যদি কিবা তেওঁ মটৰচাইকেল ক্ৰয় কৰে তেতিয়াহ'লে তেখেতে পাব প্ৰথম আপুনি তেওঁ পাব এক্সেঞ্জ কৰিলে 3,000 টকা। আৰু যদি যদি আপোনাৰ যদি কিবা কাৰণত যদি তেখেতে কৰ্পৰেট ছেক্টৰৰ পৰা আহিছে তেতিয়াহ'লে আৰু তেখেতৰ 2,000 টকা এক্সট্ৰা তেওঁ বোনাছ পাব, তেওঁ টোটেল ডিস্কাউণ্ট পাব তেওঁ 7,000 টকালৈকে। আৰু আমাৰ ৰেট অফ ইণ্টাৰেষ্টটো এতিয়া আপোনাৰ কম হৈ আছে, যিটো ফাইনেন্স স্কিম চলি আছে 6.99 ৰেট অফ ইণ্টাৰেষ্টত। আৰু প্লাছ আপোনাৰ ল' ডাউন পে'মেণ্ট চলি আছে স্কুটাৰ 4,999 টকা আৰু মটৰচাইকেলত চলি আছে আপোনাৰ 11,999 টকাৰ পৰা। এইটো আমাৰ 17 নৱেম্বৰলৈকে আছে। আৰু বহুতো আছে আকৰ্ষণীয় অফাৰ। শীঘ্ৰেই অটো ৱৰ্ল্ড গোলাঘাটৰ এক্সক্লুচিভ শ্ব'ৰুমত যোগাযোগ কৰক অথবা কল কৰক 8811086979 আৰু 9400118016।